গহপুৰৰ দক্ষিণাঞ্চলৰ বৰ্ণাট্যই এতিয়া আশ্ৰয় শিবিৰত সময় পাৰ কৰিবলগীয়া হৈছে মই উপস্থিত আছোঁ গহপুৰৰ ডাঠকলা সাপ্তাহিক বজাৰত কেইবাটাও পৰিয়ালে ইতিমধ্যে আশ্ৰয় শিবিৰত তেওঁলোকে আশ্ৰয় গ্ৰহণ কৰিছে কাৰণ ঘৰ বাৰী সকলোবিলাক পানীৰ তলত ব্ৰহ্মপুত্ৰৰ বান্ধ ভয়ংকৰভাৱে ভয়ংকৰ ৰূপত বৃদ্ধি পাই আছে সতীৰ্থই দেখাব আশ্ৰয় শিবিৰৰ দৃশ্য আৰু ইতিমধ্যে আশ্ৰয় শিবিৰত যি স্বাস্থ্য বিভাগ হওক বা সমাজ কল্যাণ বিভাগৰ যিসকল কৰ্মচাৰী তেওঁলোক আহি উপস্থিত হৈছে সকলোবিলাক চোৱা চিতা কৰিছে আপোনাৰ ওচৰলৈ আহিছোঁ আহিছোঁ আশ্ৰয় শিবিৰত যথেষ্ট সংখ্যক লোক আহিছে যে কেনেকুৱা ধৰণৰ কি ব্যৱস্থা গ্ৰহণ কৰিছে আপোনালোকৰ ফালৰ পৰা আপোনালোকক ধন্যবাদ জনাইছোঁ কিন্তু দেখিছে প্ৰাকৃতিক দুৰ্যোগ আমি ৰখাবও নোৱাৰোঁ কিন্তু আমাৰ বিভাগৰ পৰা সমাজ কল্যাণ বিভাগৰ পৰা কণ কণ শিশুসকলৰ কাৰণে আমাৰ যিটো তেওঁলোকৰ খাদ্য সামগ্ৰী আহে ৰেডি টু ইটৰ সেই সামগ্ৰীখিনিকে আমি লৈ আহি ইয়াত দিছোঁ যাতে তেখেতসকল মানে লঘোণে থাকিব নালাগে লঘোণে থাকিব আপোনাৰ ওচৰলৈ আহিছোঁ সকলোবিলাক কেনেদৰে চোৱা চিতা কৰিছে কাৰণ এতিয়া আৰু বৃদ্ধি পাব ইয়াত সংখ্যা হয় আমি আমাৰ কৰ্মীসকলক ছাৰ্ভে কৰিব দিছোঁ ল'ৰা ছোৱালী ইয়াতে কিমান আছে বা মানুহ ইয়াতে কিমান গোট খাইছে তাৰ এটা হিচাপ উলিয়াবৰ কাৰণে আমি ইয়াত ছাৰ্ভে কৰিব দিছোঁ আৰু আমি আমাৰ অফিচৰ ফালৰ পৰা যিটো আমাৰ খাদ্য চাপ্লাই আহে সেই খাদ্যটো আমি নিজৰ পাৰ্চনেল গাড়ীয়ে লৈ আনি হ'লেও ইয়াত আমি দিয়া বিশেষভাৱে গুৰুত্ব শিশুসকলক বিশেষভাৱে গুৰুত্ব দিছোঁ আৰু আমাৰ ৰিকুৱাৰমেণ্টটো আমি পঠাইছোঁ ইয়াতে আমাৰ গৰ্ভৱতী কক্ষ প্ৰসূতি কক্ষ আৰু ল'ৰা ছোৱালী খেলা কক্ষ বনাবৰ কাৰণে ইতিমধ্যে আমি ডিষ্ট্ৰিক্ট অফিচলৈ ৰিকুৱাৰমেণ্টটো পঠাইছোঁ স্বাস্থ্য বিভাগৰ লোক আছে গতিকে এতিয়া বানপানী গোটেই আশ্ৰয় শিবিৰত আশ্ৰয় গ্ৰহণ কৰি আছে বেমাৰ আজাৰ হ'ব গতিকে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰি আমি আমাৰ ফালৰ পৰা যিখিনি সুবিধা দিব লাগে আমি সম্পূৰ্ণৰূপে কৰি আছোঁ গতিকে সেই বিষয়ে স্বাস্থ্য বিভাগৰ সষ্টম হৈ আছোঁ হয় কি কি দায়িত্বত আছে আমাক আমি শিশুসকলক মানে আমি ছবছৰ বুলি নহয় আৰু আমি মানে জিৰ পৰা আমি চৈধ্য বছৰলৈকে মানে আমাৰ শিশু খাদ্য আহিব এতিয়া চুজি হালোৱা আমি বনাই দিবৰ কাৰণে মানে বনাই দিব আমি বনাই দিম হয় নিশ্চয় মই সতীৰ্থক দেখাবলৈ অনুৰোধ কৰিছোঁ এনেদৰে তেওঁলোকে কচু ঢেকীয়া বৰ্তমান ৰান্ধিছে কাৰণ ঘৰ পানীৰ তলত তেওঁলোক অসহায় আৰু নিৰূপায় হৈ পৰিছে কণ কণ শিশু আছে আৰু সকলোবিলাক দিশ বিভাগীয় কৰ্তৃপক্ষই চোৱা চিতা কৰি আছে কোনোৱে যাতে কষ্ট নাপায় কোনো যাতে বেমাৰ আজাৰত ভোগ কৰিবলগীয়া নহয় সেই তাৰ ওপৰত চোকা দৃষ্টি ৰাখিছে আৰু এই আশ্ৰয় শিবিৰটোলৈ আৰু দৈ বৃদ্ধি পায়েই পাই থাকিব আৰু বিভিন্নজন ইয়ালৈ আশ্ৰয় ল'বলৈ আহিব কিয়নো পানী ব্ৰহ্মপুত্ৰৰ বান্ধ যথেষ্ট পৰিমাণে বৃদ্ধি পায়েই আছে আৰু ইয়াত সকলো ধৰণৰ স্বাস্থ্য বিভাগ হওক সমাজ কল্যাণ বিভাগ হওক লোকসকল আহি আশ্ৰয় শিবিৰত আশ্ৰয় গ্ৰহণ কৰি থকা বৰ্ণাৰ্যসকলে যাতে কোনো ধৰণৰ কষ্ট নাপায় তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে শিশু খাদ্য যোগানৰ ব্যৱস্থা কৰিছে আৰু এনেদৰে গহপুৰত এতিয়া বান পৰিস্থিতি অপৰিৱৰ্তিত অৱস্থাত আছে অৰ্থাৎ পানী বৃদ্ধি পাইয়ে আছে ইঘৰৰ পাছত সিঘৰ লোকৰ ঘৰত পানী প্ৰৱেশ কৰিছে আৰু তাৰ পাছতেই অধিক সষ্টম হৈ পৰিছে গহপুৰ প্ৰশাসনৰ লগতে সমূহ বিভাগীয় কৰ্তৃপক্ষ